পুনৰ একেলগ হ'ল বিটিচিৰ চাৰিওখন জিলাৰ নেশ্যনেল লিবাৰেশ্যন ফ্ৰণ্ট অৱ বেংগল চমুকৈ NLFB নামৰ উগ্ৰপন্থী সংগঠনৰ প্ৰাক্তন কেডাৰসকল। মুখ্যমন্ত্ৰীৰ উপস্থিতিত অস্ত্ৰ সম্বৰণ কৰাৰ পিছত পোনপ্ৰথমবাৰৰ বাবে এইদৰে বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ বিনুৱাপুৰত শনিবাৰে আবেলি অংশ লৈছে এক জৰুৰী সভাত। গতিকে ঠিক তেনেকৈ সমস্যা হ'ল দুটা। প্ৰথম আছিল যে আপোনালোকে বঙালী জাতিৰ সমস্যা সমাধান কৰি আপোনালোকে এটা আন্দোলন কৰিব, সমাধান হৈছে নাই সেইটো আপোনালোকে জানিব, কিন্তু আপোনালোকেও এটা সমস্যা হৈ গ'ল আপোনাৰ কথা আহিছে। গতিকে ইয়াত মই এটাই কওঁ যে যিকোনো সমস্যাৰ সমাধান যদি বিচাৰে ল'ব সেইটো আমাৰ অফিচাৰবিলাকে ইমপ্লিমেণ্ট কৰিব, আৰু সেইটো আপোনালোকক পুলিচ হিচাপে দায়িত্ব দিছে গোটেই হোম ডিপাৰ্টমেণ্টৰ জৰিয়তে। এতিয়াতো NRC কথাই নাহে, এতিয়াতো এতিয়াতো NRCৰ কিবাটো সেই কেছটো পাৰ হৈ গ'ল। তামোলপুৰৰ বিধায়ক ইমানুৱেল মুছাহাৰীৰ সৈতে এইদৰে আলোচনাত মিলিত হ'ল উগ্ৰপন্থী সংগঠনটোৰ প্ৰাক্তন অধ্যক্ষ অমৰজিৎ পাল, মুখ্য সেনাধ্যক্ষ কৃষ্ণ পোদ্দাৰ বাপ্পী দাস সহিতে 200+ অধিক প্ৰাক্তন কেডাৰে। আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰী স্পেচিয়েল ব্ৰাঞ্চৰ IGP হিৰণনাথ মহাশয় আমি সাময়িকভাৱে আত্মসমৰ্পণ কৰোঁ। তাতে কিছু ভুলকুটি থাকি যায় আৰু সেই ভুলকুটিসমূহ পিছলৈ সমাধান কৰিব বুলি আমাক স্পেচিয়েল ব্ৰাঞ্চৰ IGP হিৰণনাথ শৰ্মা। আপোনালোকৰ সংগঠনৰ সদস্যবিলাক ইয়াত আছিল? আজি আমাৰ সম্পূৰ্ণ সদস্য ইয়াতে উপস্থিত হৈছে। বাঙালী জনমুক্তি বাহিনীৰ যিমান সদস্য আছিল সকলো হয়তো আহিব পৰা নাই, কিন্তু সম্পূৰ্ণ সংগঠনৰ বিষয়বস্তু লৈ পেলাই আজি ইয়াতে আলোচনা হৈছিল আৰু সব ডিষ্ট্ৰিক্টৰ পৰাই ইয়াতে সদস্যসকল আহি উপস্থিত হৈছে। চুক্তিটো আমি আনুষ্ঠানিকভাৱে 2020 চনৰ 23 জানুৱাৰীত গুৱাহাটী GMC অডিটৰিয়ামত মুখ্যমন্ত্ৰীৰ উপস্থিতিত অস্ত্ৰ সম্বৰণ কৰিছিলোঁ আৰু যিবিলাক আমাক প্ৰতিশ্ৰুতি দিয়া হৈছিল সেই প্ৰতিশ্ৰুতিসমূহ কাৰ্যকৰী হোৱা নাই। তাৰ ভিতৰত কৰোণা মহামাৰীৰ কাৰণে কিছুমান কাম পিছুৱাই গৈছে, গতিকে আমি এই মুহূৰ্তত আপোনালোকৰ দ্বাৰা মই অনুৰোধ জনাম মুখ্যমন্ত্ৰী ডাঙৰীয়াক যাতে আমাৰ এই সমস্যাসমূহ অতি সোনকালে সমাধান কৰে। প্ৰাক্তন বাঙালী জনমুক্তি বাহিনী সমাজ কল্যাণ সমিতিৰ তৰফৰ পৰা এখন আলোচনা চক্ৰ অনুষ্ঠিত কৰা হয় আৰু এই আলোচনা চক্ৰত আমাৰ জাতীয় সমস্যা লগতে প্ৰাক্তন বাঙালী জনমুক্তি বাহিনীৰ সদস্যসকলৰ যি সংস্থাপনৰ সমস্যা সেই সমস্যাসমূহৰ বিষয়ে আমি বিশদভাৱে আলোচনা কৰা হয় আৰু আলোচনাৰ অন্তত আমি সিদ্ধান্ত লওঁ যে যিহেতু কৰোণা মহামাৰীৰ কাৰণে বিগত বহুদিন আমাৰ কাম কাজবিলাক পিছুৱাই থাকিল, তো এই মুহূৰ্তত আমি আজি সিদ্ধান্ত লৈছোঁ যে অনাগত খুব কম সময়ৰ ভিতৰত আমাৰ এই সমস্যাসমূহ লৈ পেলাই আমি আমাৰ অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি সাক্ষাৎ কৰিম আৰু আমাৰ এই সমস্যাসমূহ সমাধানৰ কাৰণে তেওঁক আহ্বান জনাম। লগতে আপোনালোকৰ এই মিডিয়াৰ তৰফৰ পৰা মই অনুৰোধ জনাইছোঁ বাঙালী জনমুক্তি বাহিনীৰ ফালৰ পৰা যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যি ধৰণে অসমত শান্তি প্ৰতিষ্ঠাৰ কাৰণে অন্যান্য অস্ত্ৰধাৰী সংগঠনক মানে আত্মসমৰ্পণ কৰাই তেওঁলোকৰ সমস্যাসমূহ যি ধৰণে মানে সমাধান কৰিলে সেই ক্ষেত্ৰত আমাৰ বাঙালী জনমুক্তি বাহিনীৰ সদস্যসকলৰ সমস্যা যাতে সমাধান কৰে আৰু আমাৰ জাতীয় সমস্যাসমূহ যাতে সমাধান কৰে সেইখিনি আমি আজি সভাৰ জৰিয়তে লগতে আপোনালোকৰ জৰিয়তে মই অস্ত্ৰ সম্বৰণ কৰি এইসকল কেডাৰে মূলসূতিলৈ ঘূৰি আহিছে যদিও তেওঁলোকৰ দাবীসমূহ পূৰণ নকৰাত আৰু তেওঁলোকৰ জাতিটোৰ নাগৰিকত্ব সমস্যা, দ্বি ভোটাৰৰ সমস্যা, মাটি বাৰীৰ সমস্যা সমাধান নোহোৱাত স্থানীয় বিধায়কৰ দ্বাৰা অনুৰোধ বাৰ্তা দিছে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক। উল্লেখ্য যে BTTৰ বহুকেইটা উগ্ৰবাদী সংগঠনে অস্ত্ৰ সম্বৰণ কৰাৰ পিছত ইতিমধ্যে তেওঁলোকে ন্যায্য দাবীসমূহ পাবলৈ সক্ষম হৈছে যদিও NLFB সদস্যসকলৰ এতিয়ালৈ দাবীসমূহ পূৰণ নকৰাত আৰু চৰকাৰৰ প্ৰতিশ্ৰুতিমৰ্মে কোনো সুবিধা কৰি নিদিয়াত উপায়ন্তৰ হৈ পৰিছে এইসকল প্ৰাক্তন কেডাৰ। শীঘ্ৰে সকলো প্ৰাক্তন কেডাৰক ৰাজ্য চৰকাৰ আৰু BTTৰ মুখ্য কাৰ্যবাহীৰ সৈতে আলোচনাত মিলিত কৰি সুব্যৱস্থাৰ প্ৰতিশ্ৰুতি দিছে স্থানীয় বিধায়ক ইমানুৱেল মুছাহাৰীয়ে। ৰাজনৈতিকভাৱে সক্ৰিয় হৈ জাতিৰ সমস্যা সমাধান কৰিবলৈ অনুৰোধ জনাইছে বিধায়কগৰাকীয়ে। ইফালে ৰাজনীতিত যোৱাৰো ইংগিত বহন কৰিছে এইসকল কেডাৰে। কুমাৰদীপ কাশ্যপৰ ৰিপৰ্ট, জিঅ' নিউজ।